নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ফিজিক্সৰ কেইটামান মোষ্ট ইম্পৰ্টেণ্ট টপিকছ যিকেইটা টপিকৰ পৰা প্ৰত্যেকবাৰে কুৱেশ্যন আহে আৰু আহি থকা ফাইনেল 2026তো ইয়াৰ পৰা কুৱেশ্যন আহিবই গতিকে তোমালোকে কোনেও স্কিপ নকৰিবা ভিডিঅ'টো একদম শেষলৈকে চাবা ঠিক আছে এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখিনিতে এটা কোৰ্চৰ বিষয়ে তোমালোকক ক'ব বিচাৰিছোঁ এটা ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজিৰ কোৰ্চ এটা বনাইছোঁ লগতে তোমালোকৰ MCQ থাকিব যেহেতু তোমাৰ যোৱা বছৰ তোমালোকে MCQ পাইছাই গতিকে তোমালোকৰ এইবাৰ ফাইনেলতে MCQ আহিব গতিকে তোমালোকে এতিয়াৰ পৰা MCQ প্ৰেক্টিছ কৰিব লাগিব ঠিক আছে সো তোমালোকে MCQ ক'ৰ পৰা প্ৰেক্টিছ কৰিবা আসলতে MCQ এটা বাহানাহে MCQ হঠাৰ ঠিক আছে MCQৰ সলনি মানে যিখিনি তোমাৰ সিম্পল MCQ আছে তাৰ পৰিৱৰ্তে তোমালোকৰ কেনেকুৱা MCQ আহে ষ্টেটমেণ্ট বেছ কুৱেশ্যন ট্ৰু অৰ ফলছ মেথছ দ্য ফলোইং তোমালোকে যদি নিটৰ পেপাৰবোৰ উঠাই চোৱা তেতিয়াহ'লে তাত দেখিবা যে তাত MCQৰ নামত আচলতে ষ্টেটমেণ্ট বেছ কুৱেশ্যনবিলাক সুধি আছে ঠিক আছে ট্ৰু অৰ ফলছ সুধিছে মেথছ দ্য ফলোইং আল্টিমেটলি কি হৈ গ'ল যে তোমালোকে NCERTৰ লাইন বাই লাইন পঢ়িব লাগিব MCQৰ বাবে ঠিক আছে সো তোমালোকে কি কৰিবা এই কোৰ্সটো তোমালোকে ল'ব পাৰা কাৰণ ইয়াতে MCQৰ কাৰণে এক্সট্ৰাকে নোটস তোমালোকক দিয়া হ'ব ঠিক আছে এই চাৰিটা অপচন থকা নহ'ব দেই য'ত গেছ কৰিব পাৰি টুক্কা লগাব পাৰি যে A নহ'লে B হ'ব B নহ'লে C হ'ব বা যিকোনো এটা হ'বই তেনেকুৱা ধৰণৰ নহয় ফিলিং দ্য ব্লেংকছত মই MCQখিনি বনাইছোঁ মানে তোমাৰ ফিলিং দ্য ব্লেংকছ টাইপত MCQৰ কুৱেশ্যনখিনি মই ইয়াতে বনাইছোঁ ঠিক আছে এই কোৰ্সটোত তাৰপিছত চাবা এতিয়া বাৰু এই কোৰ্সটোত কি পাম কি তোমালোকে পাবা সেই বিষয়ে আমি জানি লওঁ আহা সো তোমালোকে পাবা ইয়াতে লেকচাৰ ক্লাसेस ঠিক আছে প্ৰত্যেকটো চেপ্টাৰ ইয়াতে চোৱা অকল ইয়াতে তোমাৰ সাবজেক্ট বায়োলজি বুলি লিখাহে আছে কিন্তু আসলতে বায়োলজি বুলি নহয় ফিজিক্স কেমেষ্ট্ৰি আৰু বায়োলজি এই তিনিটা বিষয়ৰে কোৰ্সটো এভেইলেবল আছে ঠিক আছে চোৱা প্ৰথমতে তোমালোকে লেকচাৰ ক্লাसेছবোৰ পাবা চোৱা প্ৰতিটো চেপ্টাৰৰ যিখিনি ইম্পৰ্টেণ্ট টপিকছ আছে সেই ইম্পৰ্টেণ্ট টপিকছখিনি লেকচাৰ ক্লাছত মই বুজাই দিম তোমালোকে সেইখিনি পাবা তোমালোকে লাইভ চাবও পাৰা বা ৰেকৰ্ডেড তোমালোকে চাবও পাৰা ঠিক আছে সেকেন্ড পইণ্টটো হৈছে তোমালোকে PYQ তোমালোকে সলভ পাবা ঠিক আছে PYQ কুৱেশ্যনটো সবৰ তাতে থাকে সকলোতে এভেইলেবল আছে কিন্তু PYQখিনি তোমাৰ ফিজিক্সৰ হোক বা কেমেষ্ট্ৰিৰ হোক বায়োলজিৰ হোক সলভ কৰি মই তোমালোকক দি দিম তোমালোকৰ 2012ৰ পৰা 2025লৈ যিমানখিনি তোমাৰ পেপাৰ আছে আটাইখিনি পেপাৰ সলভ কৰি দি দিম তাৰপিছত তোমালোকে পাবা টেক্সচুৱেল এণ্ড এডিশনেল কুৱেশ্যন আনসাৰ ঠিক আছে অকল কুৱেশ্যন নহয় দেই কুৱেশ্যনৰ লগত আনসাৰো আছে কিন্তু যিখিনি তোমাৰ টেক্সটৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেইখিনি দিম লগতে যিখিনি তোমাৰ এডিশনেল কুৱেশ্যন আছে যিখিনি আহাৰ চান্স হাই আছে হাই প্ৰবেবিলিটি আছে সেইখিনি কুৱেশ্যনৰ আনসাৰো মই তোমালোকক দি দিম ঠিক আছে তাৰপিছত ইম্পৰ্টেণ্ট এটা সেশন হৈছে ডাউট ক্লিয়াৰিং সেশন ঠিক আছে তোমালোকে পঢ়িলাহে ঠিক আছে যেনিবা তোমালোকে মলিকুলাৰ বায়োলজি পঢ়িলা তাৰ এটা টপিক আছে পেডিগ্ৰী এনালাইসিস ঠিক আছে সেই টপিকটো যেনিবা পঢ়িলা আৰু তাত কিবা তোমাৰ ডাউট মনলৈ আহি গ'ল তেতিয়া তোমালোকে সেই ডাউটটো মোক সুধিব পাৰিবা মই তোমালোকৰ ডাউট ক্লিয়াৰ কৰি দিম তাৰ কাৰণে মই সেশন এক্সট্ৰাকৈ ৰাখিছোঁ ঠিক আছে তাৰপিছত সবচে ইম্পৰ্টেণ্ট কথাটো হৈছে যে প্ৰেক্টিছ ঠিক আছে যেতিয়ালৈকে তোমালোকে প্ৰেক্টিছ নকৰিবা তেতিয়ালৈকে তোমালোকে পাৰফেক্ট হ'ব নোৱাৰিবা ইংৰাজীত কথা এটা আছে নহয় কথা এষাৰ যে প্ৰেক্টিছ মেক্স এ মেন পাৰফেক্ট ঠিক আছে তোমালোকে থিয়ৰী পঢ়িলেই নহ'ব থিয়ৰীখিনি কেনেকৈ কি কুৱেশ্যনত কি টাইপত এপ্লাই কৰিব লাগে সেইখিনি তোমালোকে শিকিব লাগিব আৰু সেইখিনি কেনেকৈ শিকিবা যিমান তোমালোকে প্ৰেক্টিছ কৰিবা সিমানে তোমালোক বেছি পাৰফেক্ট হৈ গৈ থাকিবা সো মই তোমালোকৰ কাৰণে 15খন প্ৰেক্টিছ পেপাৰ তোমালোকক মই দি দিম এই কোৰ্সটোতে তোমালোকে পাবা তাৰপিছত 6খন টেষ্ট পেপাৰ অৰ্থাৎ ফাইনেলত যেনেকুৱা পেপাৰ আহে তেনেকুৱা 6খন টেষ্ট পেপাৰ তোমালোকক মই দি দিম আৰু এইখিনিত মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনখিনিয়ে থাকিব যিখিনি কুৱেশ্যন ফাইনেলত অহাৰ চান্স হাই আছে ঠিক আছে তাৰপিছত ডাঙৰ কথাটো হৈছে যে তোমালোকে চেক কৰিব লাগিব নহয় তোমালোকৰ প্ৰিপাৰেশ্যনৰ লেভেলটো কেনেকুৱা হৈ আছে ঠিক আছে তাৰ কাৰণে মান্থলি মক টেষ্ট ৰাখিছোঁ তোমালোকে মক টেষ্ট দিব পাৰিবা ঠিক আছে এইখিনি হৈছে মোষ্ট ইম্পৰ্টেণ্ট থিংছ ঠিক আছে তোমালোকে কোৰ্সটোত কেনেকৈ জইন হ'বা তোমালোকৰ ফিজিক্স ঠিক আছে মনত ৰাখিবা দেই ফিজিক্স কেমেষ্ট্ৰি আৰু বায়ো এই তিনিটা সাবজেক্টৰ কাৰণে কোৰ্স এভেইলেবল আছে ঠিক আছে কোৰ্সত জইন হ'বৰ কাৰণে তোমালোকে 882284 মই লিখি দিছোঁ নাম্বাৰটো 8822843937 এই নম্বৰটো তোমালোকে হোৱাটছআপ কৰিবা হৈ যাব ঠিক আছে এতিয়া আহা আমি ইম্পৰ্টেণ্ট টপিকছখিনি জানি লওঁ ফিজিক্সৰ ঠিক আছে চোৱা
এতিয়া চোৱা ইম্পৰ্টেণ্ট টপিকছখিনি জনাৰ আগত আমি ফিজিক্সতে 14টা চেপ্টাৰ আছে এই 14টা চেপ্টাৰটো আমি 3টা ভাগত ভাগ কৰিব লাগিব প্ৰথমতে আমি একদম ইজি ভাগত ভাগ কৰিব লাগিব যে কোনকেইটা চেপ্টাৰনো একেবাৰে সহজ হয় যিখিনি চেপ্টাৰ সহজতে বুজি পায় সেইখিনি মই এনেকৈ লিষ্ট বনাইছোঁ তাৰপিছত মডাৰেটত ৰাখিছোঁ কেইটামান চেপ্টাৰ 4টা চেপ্টাৰ তাৰপিছত টাফ নহয় একচুৱেলি এইকেইটা তোমাৰ সময় বেছিকৈ দিব লাগে সেইকাৰণে আচলতে টাফত মই ৰাখিছোঁ টাফ নহয় দেই একোৱে টাফ নহয় এইকেইটাত খালি সময় দিব লাগিব ঠিক আছে এতিয়া চোৱা ইজি চেপ্টাৰত বাৰু কি কি আছে প্ৰথমটো চেপ্টাৰ একদম সহজ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড ঠিক আছে এইটো তোমাৰ সহজ চেপ্টাৰ পাৰিবা মেগনেটিজম এণ্ড মেটাৰ এইটো তোমাৰ সহজত পৰিব ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন এইটো চেপ্টাৰ 6 ঠিক আছে চেপ্টাৰ 1 চেপ্টাৰ 5 চেপ্টাৰ 6 ইজি চেপ্টাৰ ইলেক্ট্ৰমেগনেটিক ৱেভছ চেপ্টাৰ 8 ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন এণ্ড মেটাৰ এইটো তোমাৰ চেপ্টাৰ 11 এটমছ এণ্ড নিউক্লিয়াই চেপ্টাৰ 12 এণ্ড 13 এইকেইটা হৈছে চবচে ইজি চেপ্টাৰ্ছ ঠিক আছে এইখিনি তোমালোকে আৰামছে পাৰিবা এতিয়াও সময় আছে তোমালোকে ডিটেইল থিয়ৰী লেকচাৰ চাবা হা ওৱান্সত নাচাবা আকৌ মডাৰেটত আছে তোমালোকৰ ইলেক্ট্ৰষ্টেটিক পটেঞ্চিয়েল এণ্ড দ্য কেপাচিটেন্স এইটো আছে মডাৰেটত চেপ্টাৰ 2 কাৰেণ্ট ইলেক্ট্ৰিচিটি চেপ্টাৰ 3 অল্টাৰনেটিং কাৰেণ্ট এ চি বুলিও কয় ঠিক আছে এইটো চেপ্টাৰ 7 আৰু ছেমি কণ্ডাক্টৰ একদম শেষৰটো চেপ্টাৰ এইকেইটা তোমালোকৰ মডাৰেট চেপ্টাৰ টাফ চেপ্টাৰকেইটা হৈছে মুভিং চাৰ্জেছ এণ্ড দ্য মেগনেটিজম চেপ্টাৰ 4 ৰে অপটিক্স চেপ্টাৰ 9 ৱেভ অপটিক্স চেপ্টাৰ 10 এইকেইটা হৈছে অলপমান টাফ নহয় মানে ইয়াতে টাইম বেছি দিব লাগে ঠিক আছে এতিয়া আমি প্ৰথম চেপ্টাৰটোৰ ইম্পৰ্টেণ্ট টপিকছখিনি চাই লওঁ ঠিক আছে মই ক'ব পাৰোঁ যে এইখিনি টপিকৰ পৰাই কিন্তু কুৱেশ্যন আহিব তোমালোকে একদম মন দি শুনিবা হা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা দেই যদি ছাবস্ক্ৰাইব কৰা নাই আৰু তোমালোকে ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'বা কাৰণ তাত ইম্পৰ্টেণ্ট নোটছ সকলো ধৰণৰ PDF মই তাত শ্বেয়াৰ কৰি থাকোঁ ঠিক আছে তোমালোকে জইন হৈ ল'বা হোৱাটছআপ গ্ৰুপটোত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু কোৰ্চটোৰ কাৰণে মোক হোৱাটছআপ কৰিবা লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা গোটেই বছৰটো পৰি আছে ঠিক আছে চোৱা প্ৰথম চেপ্টাৰটোৰ পৰা তোমালোকৰ কুলম্বছ ল' চাবা একদম সহজো হয় মানে কুলম্বৰ সূত্ৰটো কেনেকৈ আহে জানানে কুলম্বৰ সূত্ৰটো লিখা আৰু ইয়াৰ ভেক্টৰ ৰূপত প্ৰকাশ কৰা এনেকৈ আহে ঠিক আছে ডাইপল চাবা এপ্লিকেশ্যন অফ গছ ল একদম গাউছৰ সূত্ৰ চাবা আৰু মেইনলি ইয়াৰ পৰা তোমাৰ ডেৰাইভেশ্যনবিলাক চাবা ঠিক আছে আৰু তোমাৰ 40টা মষ্ট ইম্পৰ্টেণ্ট ডেৰাইভেশ্যনো মই দি দিম ঠিক আছে নেক্সট ভিডিঅ' আহি আছে তোমালোকে খালি ছাবস্ক্ৰাইব কৰি ৰাখিবা তাৰপিছত চোৱা পটেঞ্চিয়েল এণ্ড দ্য কেপাচিটেন্স এই চেপ্টাৰটোৰ পৰা ইম্পৰ্টেণ্ট টপিকছ হৈছে ইকুইপটেঞ্চিয়েল চাৰ্ফেচ এনাৰ্জি ষ্ট'ৰ্ড ইন কেপাচিটৰ পটেঞ্চিয়েল এনাৰ্জি অফ ছিষ্টেম অফ চাৰ্জেছ ইয়াৰ পৰা তোমালোকৰ নিউমেৰিকেল আহিব নিউমেৰিকেল বেছ কুৱেশ্যন চাবা কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ পৰা চাবা তোমালোকে ড্ৰিফ্ট অফ ইলেক্ট্ৰনিক্স এণ্ড ৰেজিষ্টিভিটি ইয়াৰ পৰা তোমালোকৰ নিউমেৰিকেল আহিব প্লাছ ডেৰিভেশ্যন আহিব ঠিক আছে এই টপিকটোৰ পৰা নিউমেৰিকেল আৰু ডেৰিভেশ্যন অহাৰ চান্স হাই আছে চাবা তোমালোকে তাৰপিছত চাবা টেম্পাৰেচাৰ ডিপেণ্ডেঞ্চ অফ ৰেজিষ্টিভিটি ইয়াৰ পৰা তোমালোকৰ নিউমেৰিকেল আহিব কিৰ্চফছ ৰুল কাৰ্চফৰ সূত্ৰ এই চাবা হুইষ্টন ব্ৰিজ কিৰ্চফছ ৰুল এইবিলাকৰ পৰা একদম মানে পেপাৰ ভৰি কুৱেশ্যন আহে তোমালোকে চাবা ঠিক আছে তাৰপিছত চোৱা মুভিং চাৰ্জেছ এণ্ড দ্য মেগনেটিজম ইয়াৰ পৰা তোমালোকে চাবা মোশ্যন ইন এ মেগনেটিক ফিল্ড তাৰপিছত চাবা ফ'ৰ্চ বিটুইন পেৰেলেল ৱায়াৰ্ছ মুভিং কইল গেলভেনোমিটাৰ এণ্ড দ্য কনভাৰ্চন এইটো তোমালোকে চাবা এই তিনিটা মেগনেটিজম এণ্ড মেটাৰ চেপ্টাৰ 5ৰ পৰা চাবা দ্য বাৰ মেগনেটৰ ওপৰত কুৱেশ্যন আহে মেগনেটিক প্ৰপাৰ্টিজ অফ মেটেৰিয়েল এইখিনি চাবা তাৰপিছত চাবা ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন ঠিক আছে ইয়াৰ পৰা কি আহে লেন্স ল ঠিক আছে লেন্স ল ফেৰাডেছ ল চেল্ফ এণ্ড মিউচুৱেল ইণ্ডাকটেন্স ইমান ইম্পৰ্টেণ্ট এইকেইটা টপিক তোমালোকে নেৰিবা দেই কোনো কাৰণত ঠিক আছে এইকেইটা তোমালোকে চাবা মানে চোৱা পঢ়িবতো গোটেই কিতাপখনকে লাগিব ঠিক আছে পঢ়িব চব লাগিব মই কোৱা নাই যে তোমালোকে অকল এইখিনিয়ে চোৱা যদি এটা চেপ্টাৰ তোমালোকে এৰা তেতিয়াতো তোমাৰ গোটেই নম্বৰে কাটা যাব চেপ্টাৰটোৰ ঠিক আছে সেইকাৰণে মই তোমাৰ ইম্পৰ্টেণ্ট চেপ্টাৰ্ছ কৈ দিয়া নাই ঠিক আছে ইম্পৰ্টেণ্ট চেপ্টাৰ্ছ কিয় কোৱা নাই জানানে কাৰণ কুৱেশ্যনটো তোমালোকৰ যিকোনো চেপ্টাৰৰ পৰা কাটি দিব পাৰে কিন্তু টপিক তোমালোকৰ ছেম থাকে যে এই টপিকৰ পৰা কুৱেশ্যন আহিবই আগতেও আহিছে কাৰণ সেইটো বহুত ইম্পৰ্টেণ্ট টপিক হয় ঠিক আছে আৰু এটা চেপ্টাৰৰ যদি গুৰুত্বপূৰ্ণ টপিকটোৰ পৰাই কুৱেশ্যন নিদিয়ে ক'ৰ পৰা দিব
হয়নে নাই গতিকে চেপ্টাৰ্ছ তোমালোকে স্কিপ নকৰিবা ইম্পৰ্টেণ্ট চেপ্টাৰ্ছ তোমালোকে খুচৰি নাচাবা ঠিক আছে চেপ্টাৰৰ ভিতৰৰ ইম্পৰ্টেণ্ট টপিকছবোৰ তোমালোকে চাবা যিটো মই তোমালোকক প্ৰভাইড কৰি আছোঁ ঠিক আছে চোৱা AC ঠিক আছে অল্টাৰনেটিং কাৰেণ্টছ ইয়াৰ পৰা চাবা LCR চিৰিজ পাৱাৰ ইন AC চাৰ্কিটছ ট্ৰেন্সফৰ্মাৰ্ছ নেক্সট চেপ্টাৰ ইলেক্ট্ৰমেগনেটিক ৱেভছ ইয়াৰ পৰা তোমালোকে চাবা ডিছপ্লেচমেণ্ট কাৰেণ্ট ঠিক আছে ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম ইয়াৰ পৰা চাবা ৰে অপটিক্সৰ চাবা তোমালোকে ৰিফ্ৰেকশ্যন এট স্ফেৰিকেল ছাৰ্ফেচ ঠিক আছে নিউমেৰিকেল প্লাছ ডেৰিভেশ্যন ইয়াৰ পৰা আহে দেই নিউমেৰিকেল চাবা তোমালোকে আৰু ডেৰিভেশ্যন চাবা ইয়াৰ পৰা এইটো টপিকৰ পৰা প্ৰিজমৰ পৰা তোমালোকে কি চাবা নিউমেৰিকেল আহে দেই প্ৰিজমৰ পৰা অপটিকেল ইনষ্ট্ৰুমেণ্টছৰ পৰা তোমালোকে ডায়েগ্ৰাম চাবা আৰু ফিজিক্সৰ ইম্পৰ্টেণ্ট ডায়েগ্ৰামৰ ভিডিঅ' মই দিম ঠিক আছে ছাবস্ক্ৰাইব কৰি ৰাখিলেই হ'ল তোমালোকে পাই যাবা ৱেভ অপটিক্সৰ পৰা কি আহিব পাৰে ইম্পৰ্টেণ্ট টপিকছখিনি হৈছে ৰিফ্লেকশ্যন এণ্ড দ্য ৰিফ্ৰেকশ্যন বাই ৱেভ থিয়ৰী ঠিক আছে ইয়াৰ পৰা ডেৰিভেশ্যন চাবা ইণ্টাৰফাৰেঞ্চ এণ্ড দ্য YDSC ইয়াৰ পৰা নিউমেৰিকেল চাবা ডাইফ্ৰেকশ্যন চাবা চেপ্টাৰ 11 ডুৱেল নেচাৰৰ পৰা কি চাবা আইনষ্টাইন ফটো ইলেক্ট্ৰিক ইকুৱেশ্যন ঠিক আছে ইয়াৰ পৰা তোমাৰ বেচিকেলি নিউমেৰিকেল কুৱেশ্যন আহে ঠিক আছে নিউমেৰিকেল মই লিখি দিছোঁ নিউমেৰিকেল বেছ কুৱেশ্যন আহে ঠিক আছে আইনষ্টাইন ফটো ইলেক্ট্ৰিক ইকুৱেশ্যনৰ পৰা তাৰপিছত এই চেপ্টাৰটোৰ পৰা তোমালোকে চাবা গ্ৰাফ বহুত ইম্পৰ্টেণ্ট তাৰপিছত চাবা ৱেভ নেচাৰ অফ মেটাৰ এইটো চাবা এটমছৰ পৰা কি চাবা আলফা পাৰ্টিকল ঠিক আছে এক্সপেৰিমেণ্ট এণ্ড দ্য মডেল ঠিক আছে এইটো এক্সপেৰিমেণ্ট দেই এক্সপেৰিমেণ্ট এণ্ড দ্য মডেল চাবা তাৰপিছত চাবা বৰ মডেল চাবা বহুত ইম্পৰ্টেণ্ট তাৰপিছত চাবা নিউক্লিয়াই চেপ্টাৰ 13 মাছ এনাৰ্জি এণ্ড দ্য বেণ্ড কাৰ্ভ ঠিক আছে বেণ্ড কাৰ্ভৰ পৰা বহুত ইম্পৰ্টেণ্ট ইয়াৰ পৰা কুৱেশ্যন আহে তোমালোকৰ বেচিকেলি নিউমেৰিকেল আহিব দেই ইয়াৰ পৰা চাবা নিউক্লিয়াৰ ফ'ৰ্চ চাবা নিউক্লিয়াৰ এনাৰ্জি চাবা ছেমি কণ্ডাক্টৰ একদম শেষৰটো চেপ্টাৰ PN জাংচন ঠিক আছে PN জাংচন চাবা ছেমি কণ্ডাক্টৰ ডায়োড চাবা আৰু এপ্লিকেশ্যন অফ ডায়োড চাবা এইকেইটা বহুত ইম্পৰ্টেণ্ট মই আকৌ কৈছোঁ আজিকালি একদম ইউটিউবাৰ বহুত আছে ঠিক আছে তোমালোকে সেই ভিডিঅ'বিলাক বনাই যে স্কিপ দিছ চেপ্টাৰ্ছ ঠিক আছে এই তেনেকুৱা ধৰণৰ চেপ্টাৰ স্কিপ কৰা ভিডিঅ' তোমালোকে নাচাবা কাৰণ যিকোনো চেপ্টাৰৰ পৰা কুৱেশ্যন আহিব পাৰে ঠিক আছে সকলোখিনি যিকোনো এটা চেপ্টাৰৰ পৰা কুৱেশ্যন আহিব পাৰে কিন্তু সেই চেপ্টাৰটোৰ ইম্পৰ্টেণ্ট টপিকছখিনি তোমালোকে ফ'ল' কৰিব পাৰা যিখিনি মই তোমালোকক দিলোঁ আচলতে তোমালোকে এইখিনি টপিক ভালকৈ এনালাইচিছ কৰা ময়ো বহুতখিনি এনালাইচিছ কৰি বনাইছোঁ লাষ্ট 3-4 বছৰে মই এনেকৈ পঢ়াই আহিয়ে আছোঁ অফলাইনতেই হওক অনলাইনতো ঠিক আছে তোমালোকে চেনেলটো ধুনীয়াকৈ ট্ৰাষ্ট কৰিব পাৰা এইখিনিয়ে ক'লোঁ আৰু তোমালোকে ঠিক আছে এইখিনি টপিকছ তোমালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত ৰাখিবা ফাৰ্ষ্ট এইখিনি পঢ়ি লোৱা তাৰপিছত তোমালোকে বাকীখিনি পঢ়িবা কাৰণ এইখিনিৰ পৰা প্ৰত্যেক বছৰ হাৰ চাল কুৱেশ্যন আহে ইয়াৰ পৰা ঠিক আছে চ' আকৌ কৈছোঁ যদি তোমালোকে ইয়াতে চোৱা বায়'লজি আছে ন অকল ইয়াতে তোমাৰ বায়'লজি প্লাছ ফিজিক্স প্লাছ কেমেষ্ট্ৰি এই তিনিওটা ছাবজেক্টৰে কোৰ্চ বনাইছোঁ লঞ্চ কৰিছোঁ গতিকে তোমালোকে কোৰ্চটো ল'ব পাৰা PDF নোটছ পাবা টেষ্ট চিৰিজ থাকিব PIQ চলভ থাকিব লেকচাৰ ক্লাছেছ থাকিব ঠিক আছে টেষ্ট পেপাৰ থাকিব প্ৰেক্টিছ পেপাৰ থাকিব ডাউট ক্লিয়াৰিং ছেশ্যন থাকিব টেক্সুৱেল আৰু এডিশ্যনেল কুৱেশ্যন এনচাৰ্ছ থাকিব মানে যিখিনি ছেকেণ্ড ইয়েৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় যিখিনি ছাফিচিয়েণ্ট কণ্টেণ্ট হয় সকলো ছাফিচিয়েণ্ট কণ্টেণ্টখিনি এই কোৰ্চটোত থাকিব চ' তোমালোকে যদি কোৰ্চটো জইন হ'ব বিচাৰা এই নম্বৰটোত হোৱাটছআপ কৰিবা হৈ যাব ঠিক আছে আৰু হোৱাটছআপ গ্ৰুপত জইন হ'বা দেই তোমালোকে আৰু হোৱাটছআপ গ্ৰুপত তোমালোকৰ যিমান ফ্ৰেণ্ডছ আছে সকলোকে এড কৰিবা মই এড কৰিব পৰা সুবিধা ৰাখি থৈছোঁ ঠিক আছে যিসকলে এতিয়ালৈকে ভিডিঅ'টো চাই আছা তোমালোকক বহুত ধন্যবাদ থেংক ইউ ছ' মাছ